নাজিরা আঞ্চলিক শ্রী শ্রী কৃষ্ণ ৰাসলীলা মহোৎসৱৰ আজি লাইখুঁটা স্থাপন কৰা হয়। শিৱসাগৰ জিলাৰ নাজিৰা আঞ্চলিক স্থায়ী ৰাস সমিতিৰ উদ্যোগত আৰু স্থানীয় নাজিৰাৰ ভক্তবান ৰাইজৰ সহযোগত নাজিৰা নিৰ্মলীয়া গাঁৱৰ খেলপথাৰত 22 আৰু 23 নৱেম্বৰ তাৰিখে শুক্ৰ আৰু শনিবাৰে দুদিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে শ্ৰী শ্ৰী কৃষ্ণৰ ৰাস মহোৎসৱ ভাগি উদযাপন কৰিবলৈ লোৱা হৈছে। এই মহোৎসৱৰে আজি লাইখুঁটা স্থাপন কৰা হয়। বৃহত্তৰ নাজিৰা অঞ্চলটোৰ 11খন গাঁৱৰ সকলো ৰাইজ একত্ৰিত হৈ ৰাসলীলা মহোৎসৱ উদযাপন কৰিবলৈ চেষ্টা কৰিছে। শিৱসাগৰ জিলাৰ নাজিৰাৰ এই বৃহৎ অঞ্চলৰ সকলো ৰাইজ একত্ৰিত হৈ 2019 চনৰ পৰা বৰ্তমান সময়লৈকে দুবাৰকৈ তেওঁলোকে ৰাস মহোৎসৱ উদযাপন কৰিলে আৰু বিগত সময়ৰ দৰে এইবাৰো তৃতীয়বাৰৰ বাবে ৰাস মহোৎসৱ উদযাপন কৰিবলৈ প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে। এই বৃহৎ অঞ্চলটোৰ উঠি অহা প্ৰজন্ম যাতে শিক্ষা দীক্ষাৰ লগতে ধাৰ্মিক ক্ষেত্ৰখনতো আগবাঢ়ি যাব পাৰে, সু সংস্কাৰ লাভ কৰে, তাৰ বাবে ইয়াৰ ওপৰত গুৰুত্ব প্ৰদান কৰি এই অঞ্চলৰ লোকসকলে ধৰ্মীয় ৰীতি নীতিৰ সৈতে জড়িত হৈ থকা বিশেষ অনুষ্ঠান পালন কৰি আহিছে। ৰাস মহোৎসৱ হৈছে এনে এটি উৎসৱ য'ত ভগৱান শ্ৰীকৃষ্ণৰ জীৱনলীলাক প্ৰদৰ্শন কৰা হয়। ই মূলতঃ হৈছে এটা ধৰ্মীয় উৎসৱ আৰু অসমৰ বিভিন্ন প্ৰান্তত এই উৎসৱ উদযাপিত কৰা দেখিবলৈ পোৱা যায়। ভগৱান শ্ৰীকৃষ্ণই মৰ্ত্যত কৰা কৰ্মৰাজিক ৰাস মহোৎসৱৰ জৰিয়তে প্ৰতিফলিত কৰা হয়। তেওঁৰ সম্পূৰ্ণ ৰসপূৰ্ণ অৰ্থাৎ তাত্বিক ৰসেৰে সমৃদ্ধ কথাবস্তুক ৰাসলীলাৰ মাধ্যমেৰে আত্মাৰ পৰা পৰমাত্মালৈ দৈনন্দিন জীৱনৰ সুখানুভূতিক আধ্যাত্মিকতালৈ আৰু কাম প্ৰবৃত্তিসমূহক কলাত্মক ৰূপ প্ৰদান কৰি ৰাসলীলাত অংকন কৰা হয়। শ্ৰীকৃষ্ণৰ সুমধুৰ বংশীধ্বনিত মুগ্ধ হৈ গোপীসকলে য'ৰে কাম ত'তে পেলাই সংসাৰৰ সকলো মোহ ত্যাগ কৰি বৃন্দাবনলৈ ঢাপলি মেলিছিল আৰু শ্ৰীকৃষ্ণ চৰণত নিজকে সমৰ্পণ কৰিছিল। এইদৰেই শ্ৰীকৃষ্ণৰ জীৱনশৈলীৰ বিষয়ে জীৱনৰ সকলোবোৰ কথা ৰাস মহোৎসৱত প্ৰকাশ পোৱা দেখিবলৈ পোৱা যায়। আজি আমাৰ এই দুবছৰৰ অন্তৰে অন্তৰে আমি শ্ৰী শ্ৰীকৃষ্ণৰ ৰাসলীলা মহোৎসৱ নাজিৰা আঞ্চলিক ভিত্তিত দুবছৰৰ মূৰে মূৰে আমি অনুষ্ঠিত কৰি আহিছোঁ। এইবাৰ আমাৰ 3rd টাৰ্ম, অৰ্থাৎ আমি 2019 চনত আৰম্ভ কৰিছিলোঁ। 2019 চনৰ পাছত আমি 2021 চনত আমি কৰিব নোৱাৰিলোঁ, যিহেতু আমাৰ COVID-19 আছিল। COVID-19ৰ কাৰণে আমাক আমি 2019 চনৰ 2021 চনত আমি নোৱাৰিলোঁ আৰু 2022 চনত হেনৱালীত আমি সফলভাৱে আমি ৰূপায়ণ কৰিলোঁ। এয়া এতিয়া মানে 2024ত আমি এই নিৰ্মলীয়া খেলপথাৰত আমি নাজিৰা আঞ্চলিক ভিত্তিত ৰাস মহোৎসৱ উদযাপন কৰিবলৈ লৈছোঁ আৰু আজি এই অনুষ্ঠানটোৰ আমি স্থায়ী মানে পবিত্ৰ লাইখুঁটা আমি প্ৰতিষ্ঠা কৰিছোঁ ৰাইজৰ সহযোগত। আমাৰ নৱেম্বৰ মাহৰ 22-23 তাৰিখ আৰু আঘোণৰ 6-7 ৰাইজৰ অনুৰোধ সাপেক্ষে, ৰাইজৰ মতামত সাপেক্ষে আমাৰ কিন্তু সিদ্ধান্ত আছিল যে আমি স্থানীয়ভাৱে আমাৰ শিল্পীসকলক আমি এই প্ৰদৰ্শনৰ সুবিধা দিম, কিন্তু ৰাইজেও বহুত ৰাইজে আমাক ইয়াত এই ক্ষেত্ৰত এগৰাকী বা মানে চেলিব্ৰিটি নায়িকা বা নায়ক অনাৰ পক্ষপাতিত্ব কৰিলে। গতিকে আমি বোলছবি জগতৰ অভিনেত্ৰী, মহাময়ী অভিনেত্ৰী অমৃতা গগৈক আমি দৈৱকীৰ চৰিত্ৰটো ৰূপায়ণ কৰিবৰ কাৰণে আমি ইতিমধ্যে আমন্ত্ৰিত কৰিছোঁ আৰু তেখেতৰ লগত ইতিমধ্যে আমাৰ চুক্তিবদ্ধ হৈছে। নিশ্চয় আমি সৰুৰে পৰা আমি শুনি আহিছিলোঁ যে মাজুলীত কেৱল ৰাস হয়, মাজুলীত ৰাস চাবলৈ ৰাইজ ধাৱমান হয়, কিন্তু এতিয়া আমাৰ এই নাজিৰা অঞ্চলটো বাদেই দিলোঁ, আমাৰ অসমৰ বিভিন্ন স্থানত এই ৰাসলীলা মহোৎসৱ উদযাপিত হৈ আছে। আমাৰ নাজিৰা আঞ্চলিকো সেইসকলৰ ভিতৰত ব্যতিক্ৰম কেতিয়াও নহয়। আমি নাজিৰা আঞ্চলিক শ্ৰী শ্ৰীকৃষ্ণ ৰাসলীলা মহোৎসৱে আমি এতিয়ালৈকে আমি যি দুবাৰ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ, আমি সগৌৰৱে আমি ঘোষণা কৰিব পাৰোঁ যে আমি যথেষ্ট আমি সফলভাৱে এই কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ আৰু মাজুলীত ৰাসলীলা অৱশ্যে মহোৎসৱ হয় তাত আমি স্বীকাৰ কৰোঁ, কাৰণ সত্ৰ নগৰী, তাত ৰাসলীলা যথেষ্ট সুন্দৰভাৱে কৰে, আমি তাত আমি প্ৰত্যক্ষ কৰিছোঁ। আৰু আমাৰ ইয়াতো যে আমাৰ শিল্পী আছে, কলা কুশলী আছে, এই কথাটো আমি আমাৰ আৰু উঠি অহা নৱপ্ৰজন্মক
আমি যাতে আধ্যাত্মিক দিকলে আমি আগবাই নিব পারো আর আমার শঙ্করী যে সংস্কৃতি, সংস্কৃতি কলা কৃষ্টি এই ক্ষেত্রে আমি আমি তেখের আমার উঠি অহা যুবক যুবতী সকল নবপ্রজন্মক আমি ধাবমান করাব পারো এই শঙ্করী সংস্কৃতির দিকলে। এইটো আমার একটা প্রচেষ্টা আর আমি আশা রাখিছো আমার এই নাজিরা আঞ্চলিক শ্রী শ্রীকৃষ্ণ রাসলীলা মহোৎসব এই যুগ যুগান্তরলৈ হয়ে থাকিব, এই আমি আশাবাদী।